নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি বুটৰ দাইলৰ চাটনি এটা লৈ পেলাই আপোনালোকৰ মাজলৈ আহিলোঁ। এয়া মই তাৰ কাৰণে বুটৰ দালি ৰাতিপুৱাই তিয়াই থৈছিলোঁ, আৰু এয়া হ'ল কণ বিলাহী দুটামান এনেকৈ খৰিকাত দি গেছতে পুৰি লৈছোঁ, আৰু তাৰ লগতে মই শুকান জলকীয়া কেইটামানো লৈছোঁ। অকণমান জ্বলা হ'লে চাটনিটো ভাল লাগে। আৰু লগত মই নহৰু দুফুট, আদা এটুকুৰা, নিমখ, চেনি আৰু অকণমান ধনিয়া পাত লৈছোঁ। মই এনেকৈ চাটনিখনৰ কাৰণে গোটেই বস্তুখিনি যা যোগাৰ কৰি ল'লোঁ। এতিয়া মই বনাম, কেনেকৈনো বনাম আপোনালোকে চাই থাকিব। এয়া মই মিক্সি বাতি এটাতে যিখিনি বুটৰ দাইল তিয়াই থৈছিলোঁ এয়া দি ল'লোঁ, আৰু লগত যিখিনি বস্তু মই বিলাহী, আদা, নহৰু, নিমখ, চেনি অকণমান আৰু জলকীয়া, ধনিয়া পাত এইখিনি দি লৈ পেলাই ৰেডি কৰি লৈছোঁ। এতিয়া মই মিক্সি বাতি এটাতে পিচিম। আৰু এনেকৈ চাটনিখন আচলতে মাজে মাজে মই বনাই থাকোঁ, আৰু বেছিকৈও কেতিয়াবা বনাব পাৰি। বেছিকৈ বনাই পেলাই ফ্ৰিজত ৰাখি কেইবাদিনো খাব পাৰি। আৰু এনেকৈ চাটনিখন বনাই আচলতে নিৰামিষ ভাত সাজৰ লগত এই গৰম দিনত যদি অকণমান চাটনি থাকে, ভাতকণ খাই বহুত ভাল লাগে। আৰু আপোনালোকে ট্ৰাই কৰিব। নিমখ মই মোৰ সোৱাদ অনুযায়ী দি ল'লোঁ, আৰু আপোনালোকে আপোনালোকৰ সোৱাদ অনুযায়ী দি ল'ব। মই এতিয়া মিক্সিত এনেকৈ পিচি ল'লোঁ চাটনিখন, আৰু চাটনিখিনি মই বেছি গুড়ি হ'ব দিয়া নাই, কিয়নো মই গোটা গোটা হৈ থাকিলে ভাল পাওঁ, আৰু গোটা গোটা হৈ থাকিলে চাটনিখনৰ এটা বেলেগ সোৱাদ হয়। আৰু মিহিকৈও পিচিব পাৰে, আপোনালোকে অকণমান পানী বেছিকৈ দি মিহিকৈ পিচিলে সেইটো এটা টেষ্ট বেলেগ হয়। মই এনেকৈয়ে আজি বনাইছোঁ। এয়া চাটনি ৰেডিয়েই প্ৰায়। আপোনালোকেও বনাব, কেনেকুৱানো পাইছে কমেণ্ট এটা কৰিব, আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব। এয়া মোৰ ৰেডি হৈ গ'ল। চাটনিখন দেখিয়ে বাৰু ভাল লগা নাইনে, এনেকৈ বৰ ভাল লাগে, আপোনালোকে বনাব। আজিলৈ ভিডিঅ'টো ইমানেই, আকৌ নতুন ভিডিঅ' এটা লৈ আপোনালোকৰ মাজলৈ আহিম। ধন্যবাদ।